ঢেকীয়া জুলিৰ শিঙৰীত পালন বলিদান দিৱস স্বাধীনতা সংগ্ৰামৰ শ্বহীদ মেজৰ দুৰ্গা মল্লৰ মৃত্যুদিনটোত পালন কৰা হয় এই দিৱসৰ শিঙৰীৰ লক্ষ্মীনাৰায়ণ মন্দিৰৰ সভাগৃহত আয়োজিত বলিদান দিৱসত অংশ লয় অসমীয়া প্ৰতিদিন কাকতৰ সহযোগী সম্পাদক প্ৰকাশ মহন্তই শ্বহীদগৰাকীৰ একাশী সংখ্যক মৃত্যু দিৱসত দেশৰ স্বাধীনতা আন্দোলনত ব্ৰিটিছৰ কুশাসন অত্যাচাৰৰ বিৰুদ্ধে যুঁজ দিয়াসকলৰ প্ৰতি অকুণ্ঠ শ্ৰদ্ধা জনায় উপস্থিত সকলোৱে আজিৰ সভাখন এক বিশেষ উদ্দেশ্যত ইয়াত অনুষ্ঠিত হৈছে এই দিনটো বলিদান দিৱস হিচাপে দ্বিতীয়বাৰৰ বাবে শিঙুৰীত উদযাপিত হৈছে আৰু ইয়াৰ যিজন সং সংবাদদাতা নাৰায়ণ ফয়েল অসমীয়া প্ৰতিদিনৰ তেওঁ নেপালী সম্প্ৰদায়ৰ তেওঁৰ কৰ্তব্য নিষ্ঠা আৰু দুৰ্গা মল্লৰ যি দেশপ্ৰেম তথা ত্যাগ সেই কৰ্তব্য নিষ্ঠা এই দুয়োটাৰ প্ৰতি থকা টানৰ বাবে মই ইয়াত উপস্থিত হৈছোঁ আৰু উপস্থিত হৈ মই নতুন অভিজ্ঞতা পাইছোঁ মই এনেকৈ নেপালী ভাষাত বক্তৃতা দিয়া সভাত মই আগতে উপস্থিত থকা নাই চব কথা বুজি নাপালেও অলপ অলপ বুজিছোঁ কিন্তু মই খুব আকৰ মানে অনুপ্ৰাণিত হৈছোঁ এইটো কথা দেখি যে এই অনুষ্ঠানটোত অকল দুৰ্গা মল্ল শ্ৰদ্ধাৰে স্মৰণ কৰাই নহয় এই গোৰ্খা ছাত্ৰ সন্থাৰ প্ৰাক্তন প্ৰতিষ্ঠাপকসকলক যি হয়তো আশী নব্বৈ বছৰ বয়স হৈছে তেওঁলোকক সম্বৰ্ধনা জনোৱা